নমস্কাৰ। ৰাতিপুৱা বাজিছে 4:30, বহুত বেছি ঠাণ্ডা পৰিছে। আজি মাঘ বিহুৰ উৰুকা দেওবাৰ, আৰু সকলোকে প্ৰথমতে মাঘ বিহুৰ শুভেচ্ছা জাচিলোঁ। মই আছোঁ তিতাবৰত, আৰু তিতাবৰ শান্তিপুৰৰ পৰা মই ঘৰৰ পৰা ওলাইছোঁ। নিজৰ এইটো মেইন ৰাস্তা, গড়ালটো দেখা পাইছে, আৰু দুজন ল'ৰা আহি আছে। এটা বিশেষ কামত ওলাইছোঁ, চাই থাকক ভিডিঅ'টো। ঠাণ্ডা এনেকুৱা ঠাণ্ডাত, এনেকুৱা কেতিয়াবা বৰষুণত, কেতিয়াবা গৰমত, এনেকুৱা হাড় কঁপোৱা ঠাণ্ডাত, ছুটি নাই, বন্ধ নাই, আজি বিহু দিনাও এওঁলোকৰ ৰাস্তাটো আমি যিমান গোটেই দিনটো যিমান লেতেৰা কৰোঁ, ৰাতিপুৱাৰ পৰা ৰাতিলৈকে যিমান লেতেৰা কৰোঁ, একদম আন্ধাৰ হৈ থকা টাইমত এওঁলোকৰ নিচিনা আৰু বহুত মানুহ আহি পালে আৰু আমি কৰা লেতেৰাখিনি চাফা কৰে। মদৰ বটলৰ পৰা আৰম্ভ কৰি চিপ্ছৰ পেকেটৰ পৰা আৰম্ভ কৰি কণ্ডমৰ পেকেটৰলৈকে সব পেলাই যাওঁ আমি ৰাস্তাত। একোতো চিন্তা নকৰোঁ লেতেৰা কৰোঁতে, নহয় জানো, মানুহ আছে, কোনোবা আছে চাফা কৰিব, চাফা কৰা মানুহে চাফা কৰিব, সেইটো মেণ্টেলিটি আমাৰ, মোৰো আপোনাৰো সকলোৰে আমাৰ, নহয় জানো। এবাৰ চিন্তা কৰি চাইছোঁ নে এওঁলোকে যে এইটো টাইম প্ৰজেক্ট হিউমেনিটিৰ থ্ৰুৱেদি আমি এটা কথা চিন্তা কৰি চালোঁ যে তেওঁলোকক আমিতো বৰ বেছি একো আমি আমাৰ ফালৰ পৰা দিব নোৱাৰোঁ। তেওঁলোকক জাষ্ট যদি আমি গৈ পেলাই ৰাতিপুৱাই তেওঁলোকে কাম কৰি থকা টাইমত এখন গামোচাৰ সৈতে এটা ধন্যবাদ এটা দিওঁ, অকণমান ভাল নাপাবনে মনটো তেওঁলোকে? অ বাইদেউ, এই আমি এটা কাম লৈ আহিছোঁ, আপোনালোকে সদায় চাফা কৰে নেকি ইয়াতে? এই আমি নৰ্মেলি কি হয়, আমি আপোনালোকক আমি থেংক ইউ বা ধন্যবাদ এটা দিয়া নহয়, তো আমাৰ জাষ্ট ষ্টুডেণ্টখিনিয়ে মিলি পেলাই আপোনালোকক এনেকৈ আমি গোটেই দিনটো আমি লেতেৰা কৰোঁ, আপোনালোকে ৰাতিপুৱা ইমান ঠাণ্ডাত হওক, বৰষুণত হওক, ৰ'দ হেৰি গৰমত হওক, আপোনালোকে এনেকৈ যে ধুনীয়াকৈ চাফা কৰি দিয়ে, জাষ্ট আমি এটা থেংক ইউ ক'ব বিচাৰিছোঁ আপোনালোকক। আপোনালোকৰ নিচিনা মানুহৰ কাৰণে আমাৰ জেগাবোৰ চাফা হৈ আছে, ধন্যবাদ। ঠিক আছে বাইদেউ, এইফালে এইটো চাই দিব আছে নেকি, এইফালে ন, ঠিক আছে হ'ব। আপোনালোকক আমি কেতিয়াও থেংক ইউ এটা দিয়া নহয়, কিন্তু ৰাতি গোটেই দিনটো আমি লেতেৰা কৰোঁ, ৰাতিপুৱা টাইমত আপোনালোকে চাফা কৰি যদি আকৌ লেতেৰা কৰোঁ, আকৌ কিন্তু যিটো সন্মান আপোনালোকে পাব লাগে। আমাৰ মানুহকেইটাক দেখুৱাই নাই, আমি যোৰহাটৰ গোটেইখিনি ষ্টুডেণ্ট হয়, আপোনালোকে এনেকৈ চাফা কৰি থাকে, আমি কোনোদিন আপোনালোকক ধন্যবাদ এটা দি পোৱা নাই,
তো আজি জাস্ট গামোচা এখন পিনে আপনা সম্মানটা দিব বিচাৰিছো আপোনালোকক আমি গুটে দিনটো লেতেৰা কৰি আপোনালোকক ইমান কষ্ট কৰি ঠাণ্ডা থক গৰম গৰম থক সদায় এনেকৈ চাফা কৰি দিয়ে আমাৰ তো বহুত ভাল কাম কৰি আছে আপোনালোকে তাৰ কাৰণে ধন্যবাদ আপোনাৰ নামটো কি মোৰ নাম বিনোদ তাপি বিনোদ তাপি আপনার নাম তো লিখে পেলে এখন ঘর থাকবে আপনি সফা করে রাখে ডেইলি আপনি সদায় দিনটো লেতেরা করে আপনাদের আজকাল রাতুপা এনেকে ঠান্ডা হোক বা বরষুণ হোক সদায় সফা করে আমি আপনাদের কোনোদিন ধন্যবাদ দিব না তো আজি গোটেখিনি আমি মিলি পেলে ধন্যবাদ দিব লাগিছো আপনাদের সম্মান এটা ধন্যবাদ বাইদেউ আপনার নাম তো মোৰ নাম পিতুল তাঁতি পিতুল তাঁতি দিয়া এখন চাৰ্টিফিকেটখন যাওঁ দে বাইদেউ Pretty good, hold on. Do so there. Yeah, to make a ball come with क्या आपका नाम क्या है सावित्री क्या सावित्री बाफर सावित्री बाफर ये लीजिए सर ये घर पे रख लीजिए ठीक है राइट कॉक और हेमा का लोग मेरी सुनो चला সদায় এনে ঠাণ্ডাত হওক গৰমত হওক ৰ'দত হওক বৰষুণত হওক এনেকৈ সদায় চাফা কৰে আপোনালোকে আপোনাৰ নামটো কি দুৰ্পদী ঘৰটো অনিতা বাস্কৰ তোমার কান্ধে তো আমার যেটা কাম লো আইসলো সেই কামটা ধুনিয়াকে হয়ে গেল আর মুখত যেটা একটা স্মাইল এটা দেখা যায় সে স্মাইল পয়সা দিয়েও কিনব নয় যে স্মাইল আমি পালো এটা সৰু কথা এটা আমার যাতে কামখিনি করে হয়ে গেল আমি চাহ একাপ খাব ললো রাস্তাতে তারপর চাহর যে কাপ পারভেজ নামৰ যেটো আছিল সি নামি দিলে এতিয়া তাৰ ওচৰত যিটো কাপ খালী কাপ থাকি গ'ল চাহটো খোৱাৰ পিছত সি মোক সুধিছে ছাৰ ক'ত পেলাওঁ মই ক'লোঁ সি তাত যাবৰ আছে তাতে থৈ দিয়ে সেই বোলে ছাৰ তেওঁলোকে আকৌ চাফা কৰিবলৈ আকৌ দিগদাৰ পাব ডাষ্টবিন এটা হ'লে ভাল আছিলে মানে সেইবোৰ কথা নৰ্মেলি চিন্তা কৰা নাযায় আমাৰ কিন্তু এতিয়া যেতিয়া দেখিলে পৰিৱেশটো যে ৰাতিপুৱা এইটো টাইমত ঠাণ্ডাত য'ত আমি কম্বলৰ তলৰ পৰা ওলাব নিবিচাৰোঁ তেনেকুৱা ঠাণ্ডাত মানুহখিনিয়ে কিটো কষ্টত চাফা কৰে সেই বস্তুখিনি যেতিয়া দেখে তেতিয়াহে ৰিয়েলাইজ কৰা যায় তেওঁলোকৰ দুখবোৰ তেওঁলোকৰ কষ্টবোৰ তেওঁলোকে কেনেকুৱা ধৰণৰ কাম এটা কৰি আছে আমাৰ সমাজখনৰ কাৰণে চ' মই কোৱা নাই যে আমাৰ নিচিনাকৈ আপোনালোকে গৈ গামোচা পিন্ধক আমাৰ নিচিনাকৈ আপোনালোকে কিবা এটা কৰক কিন্তু জাষ্ট কেতিয়াবা ৰিয়েলাইজ কৰিবচোন কেতিয়াবা অকণমান চিন্তা কৰি চাব তেওঁলোকৰ বিষয়ে যে বা কেতিয়াবা যদি এনেকৈ দেখি যায় এনেকুৱা মানুহে কাম কৰি আছে জাষ্ট গৈ পেলাই হাতখন মিলাই পেলাই আপুনি জাষ্ট ধন্যবাদ এটা দি দিব চ' আজি ভিডিঅ'টো ইয়াতে এৰি দিছোঁ প্ৰজেক্ট হিউমেনিটিৰ থ্ৰুৱেদি যিটো কাম কৰা হ'ল সেইটো জাষ্ট আৰম্ভণিহে এনেকুৱা কাম আমি আৰু কৰি যাম চ' থেংক ইউ মোৰ লগত মিছ আছাম বহি আছে থেংক ইউ তোমাকো আৰু এই আচল বস্তুকেইটা নোহোৱালে মই তেতিয়াও আহিব নোৱাৰিম বাই বাই